ছাত্রী আমার কিমান আছে সেই অনুপাতে শিক্ষক হ'ব লাগে। আজিৰ তাৰিখত আমাৰ ইয়াতে যিমান সংখ্যক ছাত্ৰ ছাত্ৰী আছে শিক্ষক আছে সেই শিক্ষকৰ সংখ্যাটো হ'ল যে ইউডাইছৰ তথ্য মতে আমাৰ 2,08,778 অৰ্থাৎ 2,08,778 নাম্বাৰ্ছ অফ টিচাৰ্ছ আমাৰ অসমত কৰ্মৰত অৱস্থাত আছে। এইটো পোষ্ট নহয়, তেওঁলোক কৰ্মৰত ইউডাইছৰ তথ্যমতে। ইয়াৰ লগত আনাদাৰ আমাৰ যিসকল টিউটৰ যিসকল প্ৰশিক্ষণপ্ৰাপ্ত নহয় বুলি যিসকলৰ তথ্য ইউডাইছত উপলব্ধ হোৱা নাই তেওঁলোকৰ সংখ্যা হ'ল 7,079। অৰ্থাৎ এই 7,079 যদি আমি যোগ কৰোঁ টিউটৰ প্লাছ টিচাৰ সৰ্বমুঠ আমাৰ হৈ যায় 221,247 গৰাকী। এতিয়া আমাৰ যি ছাত্ৰ ছাত্ৰী আছে টোটেল ছাত্ৰ ছাত্ৰী হৈ গ'ল আমাৰ ক শ্ৰেণী প্ৰাক প্ৰাথমিক ক শ্ৰেণীটো ধৰিও আমাৰ 49,10,427। এতিয়া যদি আমি ছাত্ৰ শিক্ষকৰ অনুপাতটো আমি চাওঁ তেনেহ'লে অনুপাতটো আমি অসমত দেখা পাম যে অনুপাতটো এৰাউণ্ড 21-22 ছাত্ৰৰ বিপৰীতে এগৰাকীকে শিক্ষক বা শিক্ষয়িত্ৰী আছে। অৰ্থাৎ আমাক এডিশ্যনেল কোনো শিক্ষক শিক্ষয়িত্ৰী এতিয়া আমাক নালাগে। ইয়াৰ উপৰিও আমাৰ যিখিনি খালী পদ প্ৰায় 4,000 ওচৰা ওচৰি খালী পদ আমি এডভাৰটাইজমেণ্ট দিয়াৰ পাছতো সেইখিনি ফিল আপ হোৱা নাই। তাৰ ভিতৰত শ্বিডিউল ট্ৰাইব প্লেইনছ কেটেগৰীৰ বহুসংখ্যক শিক্ষক শিক্ষয়িত্ৰী আছে আৰু সেইখিনিও আমি পূৰণ কৰাৰ কাৰণে অহৰহ প্ৰচেষ্টা চলাই আছোঁ। এতেকে আমাক যিমান শিক্ষকৰ পদবীৰ প্ৰয়োজন সিমানখিনি শিক্ষক আমাৰ আছে, সিমান শিক্ষক শিক্ষয়িত্ৰী আছে, ওপৰঞ্চি আমাৰ প্ৰয়োজন নাই। প্ৰয়োজন হ'ব যদিহে আমাৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা প্ৰায় 50 লাখৰ পৰা এইটো যদি আৰু বৃদ্ধি ঘটে, যদি বৃদ্ধি ঘটে আৰু বৃদ্ধি ঘটিব বুলি আমি আশা কৰিছোঁ কাৰণ এটা ট্ৰেণ্ড আহিছে চৰকাৰী বিদ্যালয়লৈ ছাত্ৰ ছাত্ৰীৰ এটা সোঁত বৈছে। এতেকে যেতিয়া যেতিয়া ছাত্ৰ ছাত্ৰীৰ সংখ্যা বৃদ্ধি হ'ব প্ৰয়োজন হ'ব তেতিয়া ওপৰঞ্চিভাৱে আমি শিক্ষকৰ পদ সৃষ্টি কৰিম। শিক্ষকৰ সংখ্যাটো আমাৰ আছে, যিটো প্ৰয়োজন সেইটো হ'ল যে ক'ৰবাত বেছি শিক্ষক আছে ক'ৰবাত কম শিক্ষক আছে। এতেকে ৰেচনেলাইজেশ্যনৰ প্ৰক্ৰিয়া এটা ইতিমধ্যে আমি আৰম্ভ কৰিছোঁ আৰু প্ৰণালীবদ্ধভাৱে আমি ৰেচনেলাইজেশ্যনখিনি কৰিম। কৰাৰ পাছত যিবিলাক শিক্ষানুষ্ঠানত শিক্ষক কম আছে তালৈ বেছি শিক্ষক থকা শিক্ষানুষ্ঠানৰ পৰা আমি শিক্ষকৰ বদলীকৰণটো আমি কৰিব পাৰিম।